हिमंत विश्व शर्मार साइकेल रैली दलंगर आधारशिला स्थापन। আজি স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লক্ষীমপুৰ জিলাৰ পানীগাঁও চাৰিআলিৰ পৰা আজাদ নগৰ হৈ উত্তৰ লক্ষীমপুৰ নগৰৰ কমলাবৰীয়া পথৰ বৰমুৰীয়া তিনিআলিলৈকে এক চাইকেল ৰেলীত অংশ লয়। তেখেতে সাংবাদিকৰ আগত কয় যে অসমৰ বিভিন্ন ঠাইত এনেদৰে চাইকেল ৰেলী কৰি তেখেতে এক কোটি জনতাৰ লগত সম্পৰ্ক স্থাপন কৰিছে। দুবছৰৰ ভিতৰত অসমৰ পাঁচখন চিকিৎসা মহাবিদ্যালয় সম্পূৰ্ণ কৰি তোলাৰ কথা প্ৰকাশ কৰে। মন্ত্ৰীগৰাকীয়ে অসম চৰকাৰৰ ৰাজ্যিক স্বপ্ৰধান উন্নয়ন 2020-21 আঁচনিৰ অধীনত লক্ষীমপুৰ বিধানসভা সমষ্টিৰ খাৰকাটি আহুমনি পথৰ ফটাখুটি ঘাটৰ ৰঙা নদীৰ ওপৰত পকী দলং নিৰ্মাণৰ ভূমিপূজন কৰে আজি। এই দুয়োটা কাৰ্যসূচীত লক্ষীমপুৰৰ সাংসদ প্ৰদান বৰুৱা, লক্ষীমপুৰৰ বিধায়ক উৎপল দত্ত, ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সদস্য মানৱ ডেকা আৰু জনতা পাৰ্টীৰ লক্ষীমপুৰ জিলাৰ সভাপতি ফণীধৰ বৰুৱা উপস্থিত থাকে। মই আজি অলপ আগতে মিটিঙত কৈছোঁ যে আজমলটো আজমলেই, এতিয়া কংগ্ৰেছীবিলাকক লগ পালে বদৰ বদৰ গোন্ধাই থাকে, সেইকাৰণে মই 15 কিলোমিটাৰমান দূৰত থাকোঁ সিহঁতৰ। বিভিন্ন জেগাত আজিও লক্ষীমপুৰ চাইকেল বিশাল চাইকেল, কেনেকুৱা অনুভৱ মানুহ দেখে? আজি আপোনালোকে দেখিছে যে য'তে মই চাইকেল চলাব গৈছোঁ ৰাইজক লগ পাইছোঁ, হাজাৰ হাজাৰ মানুহ ওলাই আহিছে, আশীৰ্বাদ দিছে। এটা অভূতপূৰ্ব দৃশ্য, ভাৰতীয় জনতা পাৰ্টিৰ কাৰণে যিমান মৰম সাদৰ, আৰু যিসকলে চাইকেলত অহা বা নিজে প্ৰত্যক্ষ অনুভৱ নকৰে তেওঁলোকে বুজিয়ে নাপাব যে ৰাইজৰ ইমান মৰম বিজেপিৰ কাৰণে আছে। বিৰোধীয়ে কয় বা বিৰোধী পক্ষ কয় যে এখন চৰকাৰ চলি থাকোঁতে এখন এজন পটাবী মন্ত্ৰীয়ে কিয় অসমৰ প্ৰান্তে প্ৰান্তে চাইকেল চলাই আছে? চাওক, কথাটো হ'ল যে চাইকেল আমাৰ অসমৰ গ্ৰামীণ জনসাধাৰণৰ এটা প্ৰতীক চিহ্ন। এনেকুৱা নহয় যে আমি ফ্লাইটত নুঠোঁ, কিন্তু এই চাইকেলখনে মানুহক তলত পেলাই দিয়ে। মানুহক, কোনোবা যদি মানুহ অহংকাৰত থাকে, কোনোবা মানুহ যদি গৌৰৱ হয় মানুহৰ হৃদয়ত, যেনেকৈ নামঘৰত চাকি বন্তি জ্বলালে মানুহ নিজে নিজে চব নোহোৱা হৈ যায়, তেনেকৈ চাইকেলখন বা ৰাইজৰ লগত খোজকাঢ়িলে মানুহৰ মনত বহুত শান্তি আহে, মানুহে বহুত শান্তি পায় আৰু একাত্ম অনুভৱ কৰে। কংগ্ৰেছে এইবিলাক বুজি নাপাব, তেওঁলোক ইটালীত থাকেতো, গতিকে গাঁৱৰ কথা কেনেকৈ বুজি পাব? আৰু কিমান ঠাইত আপোনাৰ এনেকুৱা কাৰ্যসূচী হয়? অসমৰ 1 কোটি মানুহক মই চাইকেলেৰে দেখা কৰিম। এতিয়ালৈকে কিমান কিলোমিটাৰ আপোনাৰ? এতিয়ালৈকে মই যদি হিচাপ কৰোঁ গহপুৰৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে প্ৰায় 300 কিলোমিটাৰ হৈ গ'ল। 300 কিলোমিটাৰ মই ভাবোঁ 5000 কিলোমিটাৰ হৈ যাব। একদম 2 বছৰ ৰেডি, অহা কালিয়ে মই কমিটি কৰি দিম, ট্ৰেঞ্চলেশ্যনৰ কাম আৰম্ভ হৈ যাব। 2 বছৰত অসমৰ ফাৰ্ষ্ট মেডিকেল কলেজ ইন আৱাৰ লেংগুৱেজ আপোনালোকে দেখা পাই যাব। কালি মই মিটিং পাতিছোঁ, সকলোৱে কৈছে এইটো সম্ভৱ, ৰাছিয়াত ৰাছিয়ান লেংগুৱেজতে মেডিকেল এডুকেশ্যন হয়, গতিকে এইটো সম্ভৱ আৰু আমি এইটো সম্ভৱ কৰি তুলিম। সৰ্বশিক্ষাৰ শিক্ষকৰ প্ৰশ্ন বহুত উত্তৰ লাহে লাহে দি থাকিব। ৰাতিপুৱাই বদৰৰ কথা চিন্তা কৰে, বহুতে বদৰ ৰাতিপুৱাই লুঙিৰ চিন্তা কৰে, ৰাতি আকৌ লুঙিৰ চিন্তা কৰে, এওঁলোকৰ এইটোৱে জীৱন আৰু নালাগে। লক্ষীমপুৰৰ পৰা ৰাহান আহমেদৰ ৰিপৰ্ট, দৈনিক টাইম।